हेलो प्रिय श्रोता बंधु भॉइस ऑफ रेडियो लो आपनालोकक स्वागतम जनाइसु। आजि आरंभ करिबो लिसु पुआर रेमनी। आजि 2020 सनर पहिला डिसेम्बर तथा डिसेम्बर माहर एक तारिख मंगलवार অসমীয়া লেখেৰে আঘোণ মাহৰ 15 দিন গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসৰি বছৰৰ 335তম দিন আৰু অধিবৰ্ষ 336তম দিন। আজিৰ দিনটোৰ পৰা বছৰটো শেষ হ'বলৈ 30 দিন বাকী আছে। আজিৰ দিনটো সূৰ্যোদয়ৰ সময় হ'ল পুৱা 6:28 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 4:44 প্ৰেৰণাই কেৱল মনবাতিহে তৈয়াৰ কৰিবলৈ সক্ষম, জ্বলাবলৈ নহয়, কথাষাৰ কৈছিল ফেনেলনে। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটো কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। অসমৰ পষেকীয়া বাৰ্তালোচনী প্ৰান্তিক প্ৰথম প্ৰকাশিত হৈ 1981 চনৰ আজিৰ দিনটোতে। ইয়াৰ প্ৰতিষ্ঠাপক মুখ্য সম্পাদক আছিল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া আৰু সম্পাদক আছিল প্ৰদীপ বৰুৱা। আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন শিল্পী তৰালী শৰ্মাই বিবাহ পাশত আবদ্ধ হৈছিল 2006 চনৰ আজিৰ দিনটোতে। নাগালেণ্ডক ভাৰতৰ পূৰ্ণ ৰাজ্যৰ স্বীকৃতি প্ৰদান কৰা হয় 1963 চনৰ আজিৰ দিনটোতে। মহাত্মা গান্ধীক শতিকাৰ শ্ৰেষ্ঠ এছীয় আৰু ইন্দিৰা গান্ধীক শ্ৰেষ্ঠ মহিলা হিচাপে আন্তঃৰাষ্ট্ৰীয় সংবাদ প্ৰতিষ্ঠান BBCৰ সমীক্ষাত নিৰ্বাচিত হয় 1999 চনৰ আজিৰ দিনটোতে। 1990 চনৰ আজিৰ দিনটোতে বিজয়লক্ষ্মী পণ্ডিতৰ মৃত্যু হয়। 1935 চনৰ আজিৰ দিনটোতে ইংলেণ্ডৰ ৰজা তথা বৰ্তমান ফ্ৰান্সৰ প্ৰথম হেনৰীৰ মৃত্যু হয়। নগা বসতি প্ৰধান অঞ্চলক লৈ নগা হিলছ টুৱেনচন এছিয়া গঠন হয় 1957 চনৰ আজিৰ দিনটোতে। 1959 চনৰ আজিৰ দিনটোতে ঐতিহাসিক এণ্টাৰ্কটিকাৰ ট্ৰিটি স্বাক্ষৰিত হয়। 1964 চনৰ আজিৰ দিনটোতে ইংৰাজ ৰাসায়নবিদ তথা প্ৰজননতাত্ত্বিক JBS হলডেনৰ মৃত্যু হয়। আজি বিশ্ব এইডস দিবস। প্ৰিয় শ্ৰোতা বন্ধু, দিনটো শুভ হওক, মংগল হওক তাৰে কামনা কৰি আজি অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।